হাই ফ্ৰেণ্ডছ, নমস্কাৰ। আশা কৰোঁ সকলো ঘৰতে আছে। আৰু মই এইটো ভিডিঅ' বনালোঁ, থাম্বনেইলত তেনেকুৱাকৈ লিখিছোঁ, কিন্তু মই ক'তো যোৱা নাই বা মোৰ কৰা নাই বা সেইটো মই ক'বলৈ বিচৰা নাই, কিন্তু মই কিছুমান মানুহৰ থিংকিংটো মই বুজাব বিচাৰিছোঁ। এতিয়া কথা হ'ল, কিছুমান মানুহ আছে মানে কি আপোনাৰ মোৰ ক'ত কৰোণা, ভগৱান আছে, মোক ভগৱানে বচাব, মোৰ কৰোণা নহয়, মই কিয় বাহিৰলৈ নাযাম, মই বাহিৰলৈ যামেই, লকডাউন নামানো, মই ঘৰত থাকি কি কৰিম, তেনেকুৱা মানুহ আছে বহুত। তেনেকুৱা মানুহ পাইছোঁ, বহুত পাই আহিলোঁ, বহুত দেখিলোঁ, বহুতৰ ফেচবুক পোষ্ট পাইছোঁ, কিবা পাইছোঁ, মানে সকলোতে পাইছোঁ। গতিকে সকলোকে কৈছোঁ, সকলোৱে থিংকিং চেঞ্জ কৰক। এইটো কোনো ভগৱান আল্লাহ এইবিলাকে মানে কি ভগৱানক আমি বিশ্বাস কৰোঁ হয়, কিন্তু ভগৱানে যে এইটোৰ পৰা যে আমাক আঁতৰত ৰাখিব এইটো নহয়, এইটো আমাৰ সংস্পৰ্শ হ'ব নালাগে, মানে কি ইজনৰ পৰা সিজনৰ গাত বিয়পে ভাইৰাছটো। গতিকে ইয়াত ভগৱানৰ মন্দিৰত পূজা কৰি থাকিলে যে আমি যে মানে ইয়াৰ পৰা উদ্ধাৰ হ'ব পাৰিম, এইটো কথা নহয়, এইটোৰ কাৰণে আমি সাৱধান হ'ব লাগিব। সেইকাৰণে লকডাউন দিছে, লকডাউন চৰকাৰে লকডাউন দিছে, আমি মানিব লাগে, কিন্তু আমি কেইজন কিছুমানে কি উদ্ভাণ্ডালি কৰি ফুৰিছোঁ, লকডাউন নামানো, আমি গাড়ীলৈ ফুৰিব গৈছোঁ, কিবা কৰিব গৈছোঁ। চাওক, আমিও ডেকা ল'ৰা, আমাৰো যাবলৈ মন যায়, আমিও ঘৰত 5 মিনিট সময় নাথাকোঁ চাগে এনেই, কিন্তু এইকেইটা দিন আমি, মোৰ কথা কৈছোঁ, মই এইকেইটা দিন অলপ সময় মানে বাহিৰত লোৱা নাই, কিবা দৰকাৰ হৈছে দোকানলৈ গৈছোঁ, সেইটো বেলেগ কথা, কিন্তু ক'তো যোৱা নাই, ঘৰতে ইটো সেইটো কৰি টাইম পাছ কৰি আছোঁ। আপোনালোকক থাকক, ঘৰত থাকক, ছেফটি থাকক, এনেকৈ আপোনাৰ যে কৰোণা নহ'ব সেইটো নহ'ব। আৰু আপোনাৰ কৰোণা হোৱা মানে কি, আপুনি এটা কথা চিন্তা কৰিব লাগে, আপোনাৰ হ'লে কি হ'ব, আপোনাৰ লগতে আপোনাৰ পৰিয়ালৰ হ'ব, পৰিয়ালৰ লগতে আপোনাৰ সমাজখনৰ হ'ব, গাঁওখনৰ হ'ব, গাঁওখনৰ লগতে আপোনাৰ কি হ'ব, গোটেই অসমখনে এনেকৈ ধ্বংস হৈ যাব। গতিকে অলপমান মানে কি ভালকৈ ভাবিব লাগে কথাবিলাক, ছিৰিয়াছলি ভাবিব লাগে। আজি এনেকুৱাকৈ নভবাৰ কাৰণে আজি অসমত কি হ'ল বৰ্তমানলৈকে, বৰ্তমান মই এতিয়া মানে কি ৰাতি কি মন গ'ল নাজানো মোৰ ভিডিঅ'টো বনাবলৈ, এতিয়া 11টা বাজিলে, 11টা বজাত মই এতিয়া ৰাতি ভিডিঅ'টো বনাই আছোঁ, এতিয়ালৈকে 13জনতকৈ অধিক হৈ গ'ল। গতিকে দুদিনতে ইমান হ'ল, আৰু কিমান হ'ব তাৰ কোনো ঠিকনা নাই। গতিকে এতিয়াৰ আগতে যি ভুল কৰিলে এতিয়াৰ পৰা সকলো ঘৰত থাকক, সুৰক্ষিত থাকক, ঘৰত থাকক, যেনেকৈ নহওক এইকেইটা দিন কিবাকৈ টাইম পাছ কৰক, কিবাকৈ আৰু কেইদিনমান আমি যদি এনেকৈ থাকিব পাৰোঁ, যদি আমি লকডাউনটো ভালকৈ মানিব পাৰোঁ, কাৰো ঘৰত নেযাওঁ, মানে আমাৰ ঘৰতো কোনো আহিব নালাগে, তেনেকুৱাকৈ যদি আমি চলিব পাৰোঁ, তেতিয়াহ'লে নিশ্চয় আমি ইয়াৰ পৰা পৰিত্ৰাণ পাব পাৰিম। কিন্তু আমি কি কৰি আছোঁ, আমি বহুত ভুল কৰি আছোঁ, গতিকে আমি এতিয়াৰ পৰা সজাগ হওঁ, আগতে যি ভুল কৰিলোঁ এতিয়াৰ পৰা যাতে আমি সজাগ হওঁ, কাৰণ আপোনাৰ লগতে আপোনাৰ পৰিয়াল, আপোনাৰ সমাজখন, দেশখন সকলো মানে ধ্বংস হৈ যাব পাৰে, এজন মানুহৰ কাৰণে সকলো ধ্বংস হৈ যাব পাৰে। গতিকে সকলো সজাগ হওক, সকলো ঘৰতে থাকক, সুৰক্ষিত থাকক, মই এইটোৱে ক'ব বিচাৰিছিলোঁ। আৰু থাম্বনেইলটো তেনেকুৱাকৈ লিখিলোঁ কাৰণ বহুত মানুহৰ থিংকিংবিলাক তেনেকুৱা, গতিকে থিংকিং চেঞ্জ কৰক, সমাজখনক বচাওক। ধন্যবাদ, জয় অসম। জ্বর কাহ সর্দি হলে খুবাই নথবা ডাক্তর খানা লই যাবা, সরকার নিয়ম মানিবা সবরে রে হাত ধোবা, করোনা খেদি মে আমি। স্টে হোম, স্টে সেফ।